নমস্কাৰ পোশাক ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি হেণ্ডলুমৰ হাতে বোৱা ষ্টেপুল কটনৰ মেখেলা চাদৰ। ল'ব পাৰিব মাত্ৰ 1250 ৰুপিজত, 1250 টকাত ল'ব পাৰিব। এখন চাদৰ হয় চাব পাৰে, বেঙুনীয়া কালাৰত আছে, বহুতেই ধুনীয়া কালাৰটো, আৰু পিংক কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে। এখন চাদৰ থাকিব, আঁচলটো অকণমান ডাঙৰকৈ দিয়া হৈছে আৰু গাত সৰু সৰুকৈ বুটা দিয়া হৈছে। লগতে থাকিব মেখেলাখন, এখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদৰেই কাম কৰা হৈছে। আৰু ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, এইখিনি আহিব চাদৰৰ ছাইড পাৰি, আৰু ব্লাউজৰ পিচটো আহিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 1250 ৰুপিজত, 1250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ ৰেড কালাৰত আছে, হোৱাইট সূতা আৰু ব্লেক সূতাৰে কাম কৰা হৈছে। গোটেই চাদৰখনতে সৰু সৰুকৈ বুটা দিয়া হৈছে, এইখন চাদৰ হয়। বুটাখিনি একেবাৰে ঘনকৈ আছে আৰু ৰেডত ৰঙা ৰঙত আছে, বহুতেই ধুনীয়া ব্ৰাইট হয় কাপোৰযোৰ, এইখন চাদৰ হয়। আৰু ইয়াৰ লগতে চাব পাৰিব মেখেলাখন, এইখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদৰেই কাম কৰা হৈছে ওপৰলৈকে। এইখন আহিব মেখেলা, মেখেলাখনো চাব পাৰে। আৰু লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচ আৰু চাদৰৰ ছাইড পাৰিখিনি, এইখিনি আহিব চাদৰৰ ছাইড পাৰি, আৰু এইটো ব্লাউজৰ পিচ থাকিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1250 ৰুপিজত, 1250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ ব্লেক কালাৰত আছে, ক'লা ৰঙত আপোনাৰ ৰেড সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে, বেছ ব্ৰাইট হয় কাপোৰযোৰ, চাব পাৰে, বহুতেই ধুনীয়া। আৰু যদিহে আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে, তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে চাব পাৰিব। এইখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদৰেই কাম কৰা হৈছে। আৰু লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, এইখিনি আহিব চাদৰৰ ছাইড পাৰি, আৰু এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1250 ৰুপিজত, 1250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ পেৰত গ্ৰীণ কালাৰত আছে, এখন চাদৰ থাকিব, ৰেড সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে, গোটেই চাদৰখনতে সৰু সৰুকৈ বুটা দিয়া হৈছে আৰু আঁচলটো অকণমান ডাঙৰকৈ দিয়া হৈছে, বহুতেই ব্ৰাইট, ৰেডি কৰিলে কাপোৰবোৰ বহুত ধুনীয়া লাগিব আৰু বেছ আহল বহল হয় আমাৰ কাপোৰবোৰ, পিন্ধিবলৈ সুবিধা পাব। ইয়াৰ লগতে থাকিব আপোনাৰ মেখেলাখন, এইখন মেখেলা আহিব, মেখেলাৰ লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, এইখিনি আহিব চাদৰৰ ছাইড পাৰি, আৰু এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1250 ৰুপিজত, 1250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰো ডাৰ্ক বেঙুনীয়া কালাৰত আছে, ৰেড সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে, এখন চাদৰ থাকিব। আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিছোঁ, গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মজিদ কমপ্লেক্স, অপজিট উইণ্ট্ৰপ হস্পিটেল আৰু জাগৰণ, AGP অফিচৰ প্ৰায় ওচৰতে হয়। এখন আহিব মেখেলা, মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে, লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, এইখিনি আহিব চাদৰৰ ছাইড পাৰি, আৰু এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1250 ৰুপিজত, 1250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এইযোৰ ৰেড কালাৰত আছে, এযোৰ কণ্ট্ৰাষ্ট হ'ব আপোনাৰ, মেখেলাখন ব্লেকত থাকিব, চাদৰখন ৰেড কালাৰ আহিব, এইখন চাদৰ হয়, গুণা আৰু সূতা দুয়োটাৰে কাম কৰা হৈছে, এখন চাদৰ থাকিব আৰু এইখিনি থাকিব চাদৰৰ ছাইড পাৰি, ছাইড পাৰিখিনি কমপ্লিট গুণাৰে কাম কৰা হৈছে আৰু সূতাৰে, ৰেড সূতাৰে মিনা কৰা হৈছে। ইয়াৰ লগতে থাকিব মেখেলাখন, ইয়াৰ মেখেলাখন থাকিব ব্লেক কালাৰত, ক'লা ৰঙত থাকিব, কণ্ট্ৰাষ্টত আছে কাপোৰযোৰ, এখন মেখেলা হয়। আৰু মেখেলাৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ পিচটো ব্লেক ক'লাতে আহিব, এখন এইটো থাকিব ব্লাউজৰ পিচ, আৰু হাতত এটা পাৰি থাকিব, গুণাৰে কাম কৰা হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 1250 ৰুপিজত, 1250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ বেছ ধুনীয়া ব্ৰাইট হয় কালাৰটো, পিংক কালাৰত আছে, গুলপীয়া ৰঙত, এখন চাদৰ থাকিব, চাদৰখন চাব পাৰে, হোৱাইট সূতাৰে কাম কৰা হৈছে, বুটা বুটা দিয়া হৈছে, এখন চাদৰ হয়।
আর যদিহে আপনার আমার কাপড়বোর পছন্দ হয়েছে তেতিয়া হলে আপনাদের কাপড়জোড়ের স্ক্রিনশট লয় আমার স্ক্রিনত দিয়া হোয়াটসঅ্যাপ নাম্বারকিটা আমালে সেন্ড করব আর বুক করাব পারে। কিন্তু উইদাউট পেমেন্টত আমার বুকিংটো কনফার্ম নহয়, পেমেন্ট করার পাছতে বুকিংটো কনফার্ম হয়। গুৱাহাটীর ভিতর সিওডি ক্যাশ অন ডেলিভারি লব পাৰিব, অসমৰ ভিতৰত শিপিংটো ফ্রি হব আর অসমৰ বাহিৰত আপোনাৰ শিপিংটো এক্সট্রা আহিব। আর আমার স্ক্রিনত দিয়া নাম্বারকিটা এবার আপোনালোকক জনাই দিছো। এটা নাম্বার হৈছে 8403969782 আৰু এটা নাম্বার হৈছে 9101063874 আর এটা নাম্বার হৈছে 9085077458। এই নাম্বারকিটাত আপোনালোকে স্ক্রিনশট লয় আমালে পঠাব পারে আর বুক করিব পারে। এই কাপড়জোড়ো লব পারিব আপোনালোকে 1250 রুপিজত, 1250 টাকাত এই কাপড়জোড় লব পারিব। এজোর এজোর চাব পারে, এজোর গ্রে কালারত আছে আর মেখেলাখন হব রয়্যাল ব্লু কালারত, কন্ট্রাস্টত আছে এজোর কাপড়ও, গুণা আর সূতা দুইটারে কাম করা হয়েছে, চাব পারে। আঁচলটোত আপনার কন্ট্রাস্টতেই দিয়া হয়েছে। এখন চাদর আহিব, চাদরখনত গোটেই গাতে বুটা দিয়া হয়েছে, বহুত হেরেঙাকে দিয়া হয়েছে, ঘনকে নাই। আর কন্ট্রাস্টত আপনার মেখেলাখন আহিব, এখন আহিব মেখেলা, মেখেলার কামখিনিও উপরলেকে আছে, বেশ ধুনিয়া হয়। আর লগতে থাকিব আপনার চাদরের সাইড পাড়িখিনি, এখিনি আহিব চাদরের সাইড পাড়ি আর ব্লাউজের পিসটো, ব্লাউজের পিসর হাতত এটা পাড়ি থাকিব। এই কাপড়জোড়ও লব পাৰিব আপনাদের 1250 রুপিজত, 1250 টাকাত এই কাপড়জোড় লব পাৰিব। এজোর এজোর আহিব অরেঞ্জ কালারত, চাব পারে, এজোরও কন্ট্রাস্টেই হয়, এখন চাদর থাকিব। আর যদিহে কোনোবাই নিজের ব্যবহারের বাবে লব বিচারে তেতিয়া হলে আমার স্ক্রিনত দিয়া নাম্বারকিটাত আমার লগত যোগাযোগ করিব আর নিজের ব্যবহারের বাবে আপনাদের আমার পা ক্রয় করিব পারিব, লব পারিব, হোলসেলত অতি কম প্রাইজতে লব পারিব। আর এখন আহিব মেখেলাখন, মেখেলাখনতো তেনেকেই কাম করা হয়েছে, চাব পারে। এখন মেখেলা হয়, মেখেলাখন রয়্যাল ব্লু কালার থাকিব আর ইয়ার লগতে থাকিব আপনার ব্লাউজের পিসটো, ব্লাউজের পিসর হাতত এটা পাড়ি থাকিব। এই কাপড়জোড়ও লব পাৰিব আপনাদের 1250 রুপিজত, 1250 টাকাত এই কাপড়জোড় লব পাৰিব। এজোর এজোর চাব পারে, এজোর লাইট গ্রে কালারত আছে, সূতারেই কাম করা হয়েছে, বেশ ধুনিয়া কাপড়জোড়, স্কাই ব্লু কালার আর মেরুন কালার সূতারে কাম করা হয়েছে। এখন থাকিব চাদরখন, আর যদি আপনাদের কাপড়জোড় রেডি করাব বিচাৰে, যেনেকে চাদরের সাইড পাড়ি, দহি, মেখেলা, এই গোটেইখিনি কাম আমার ইয়াতে করা হয়। আর বিভিন্ন ধরনের ডিজাইনার ব্লাউজ, লেহেঙ্গা, কুর্তি সকলোবোৰ সিলোৱা হয়। আপনাদের অনলাইন মেজারমেন্ট দি বা আমার দোকানত আহি মেজারমেন্ট দি হলো আমাক অর্ডার দিব পারে আর সিলোৱাব পারে। আর এটু নহয় যে আমার দোকানের পর কিনা হলে আপনাদের আমাক অর্ডার দিব পারিব, যদি বাহিরের পরাও কিনে তেতিয়া হলে আমাক অর্ডার দিব পারে আর সিলোৱাব পারে। এখন মেখেলা আহিব, মেখেলাটো ঠিক তেনেদরেই কাম আছে। এই কাপড়জোড়ও লব পাৰিব আপোনালোকে 1250 রুপিজত, 1250 টাকাত এই কাপড়জোড় লব পাৰিব। আর ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত জনাব। ধন্যবাদ।